যিকোনো সময়তে আপুনি বিপদত পৰিব পাৰে, দুৰ্ঘটনা হ'ব পাৰে। সেয়ে আমি আকৌ এটা কৈছোঁ, তীব্ৰ গতি পৰিহাৰ কৰক, দুৰ্ঘটনা এৰাই চলক, সুৰাপান কৰি গাড়ী নচলাব, গাড়ী চলাই থাকোঁতে মোবাইল ফোন ব্যৱহাৰ নকৰিব, দুচকীয়া বাহন চলাওঁতে সদায় চলোৱাজনে উঠি এজন হেলমেট পৰিধান কৰে। আৰু আমি ক'ব বিচাৰিছোঁ, সদায় ছিট বেল্ট পৰিধান কৰিহে আপুনি গাড়ী চলাব। গতিকে আমাৰ এটাই কথা, পথ সুৰক্ষা জীৱন সুৰক্ষা, পথ সুৰক্ষা জীৱন সুৰক্ষা, পথ সুৰক্ষা পথ সুৰক্ষা জীৱন সুৰক্ষা, পথ সুৰক্ষা জীৱন সুৰক্ষা, পথ সুৰক্ষা জীৱন ৰক্ষা। গতিকে আজি যদি আপুনি পথত আমাৰ যিটো সুৰক্ষা নীতি নিয়ম নামানে, আপুনি কেতিয়াও সুৰক্ষিত নহ'ব। সেয়ে আজি বাবা বিশ্বকৰ্মা চৰণ আবিৰ্ভাৱ হৈছিলে। আজি তেওঁ নিজে পৰ্যবেক্ষণ কৰিছে আমাৰ যান বাহনৰ, তেওঁৰ যি সৃষ্টি, তেওঁ যি সৃষ্ট এই যান বাহনসমূহ সঠিকভাৱে ব্যৱহাৰ হৈছে নেকি। আজি বিশ্বখনিকৰ বাবা বিশ্বকৰ্মা পূজা, সেইলোপে অসম চৰকাৰ পৰিবহণ বিভাগৰ ফালৰ পৰা আমি পথত আজি স্বয়ংক্ৰিয়ভাৱে আজি বাবা বিশ্বকৰ্মা আবিৰ্ভাৱ ঘটিছে। আৰু তেওঁ যেন আজি বিচলিত, তেওঁ যে যোৱা দিনবিলাকত যি পথ দুৰ্ঘটনা সংঘটিত হৈছে, তেওঁৰ দ্বাৰা সৃষ্ট যি যান বাহনে মানুহে অপব্যয় কৰি ব্যৱহাৰ সঠিকভাৱে ব্যৱহাৰ নকৰাৰ ফলস্বৰূপে যি পথ দুৰ্ঘটনা সংঘটিত হৈছে, সেই নিমিত্তে তেওঁ নিজেই আজি আবিৰ্ভাৱ হৈ পিনি চাইছে, পৰ্যবেক্ষণ কৰিছে। আজি অসম চৰকাৰে তেওঁক প্ৰতীক হিচাপে লৈ আমি পথত চলাচল কৰা যিটো নীতি নিয়ম সম্পৰ্কে ৰাইজৰ ব্যাপক জনসচেতনতা সজাগ কৰাৰ নিমিত্তে আজি আমি বেহাৰবাৰী বিশেষ আমাৰ বিশিষ্ট জনপ্ৰিয় কৌতুক অভিনেতা কে অৰ্থাৎ কিৰাত শৰ্মাকো আমি লগত লৈ আজি আমি ৰোড শ্ব'ৰ এটা কেম্পেইন আজি ব্যাপক জনসচেতনতা গঢ়াৰ নিমিত্তে সজাগতাৰ কাৰণে আজি আমাৰ বাবা বিশ্বকৰ্মা পূজাৰ পাছতে আমাৰ দুৰ্গা পূজা পূজা বতৰ আৰম্ভ হ'ব। পূজা বতৰত যাতে কোনো মানুহ ব্যক্তি যাতে পূজাত আনন্দত মতলীয়া হৈ তেওঁ সুৰাপান কৰি গাড়ী নচলায়, তীব্ৰ গতিৰ বেগত যাতে গাড়ী নচলায়, মোবাইল ফোনত কথা পাতি গাড়ী নচলায়, দুচকীয়া বাহন চলাওঁতে সকলোৱে যাতে হেলমেট পৰিধান কৰে, আৰু ইয়াৰ উপৰিও যাতে তেখেতে ছিট বেল্টটো সদায় পৰিধান কৰিহে গাড়ী চলায়, এইবিলাক বাণী নিয়ম পঞ্চসূত্ৰটো সকলোৱে বিশেষভাৱে মানে। তাৰ কাৰণে আমি আজি সকলোৱে ওলাই আহিছোঁ। আমাৰ লগত কে কে ডাঙৰীয়া আমাৰ বাবা বিশ্বকৰ্মাৰ ৰূপত আহিছে তেখেত, এই সকলোকে লগত লৈ ৰাইজক আচলতে আমাৰ এটাই উদ্দেশ্য, ৰাইজক ব্যাপক জনসচেতনতা কৰি আগতো দিনবিলাকত পথ দুৰ্ঘটনা হ্ৰাস কৰা আৰু পথ দুৰ্ঘটনা মৃত্যু সংখ্যা কেনেকৈ কমে, আমাৰ উদ্দেশ্যটো হৈছে পথ সুৰক্ষা জীৱন ৰক্ষা। হয়, মই সকলো অসমবাসীক বা জনতাক আশীৰ্বাদ জনাম বুলি আজি আহিছোঁ। মোৰ মূল উদ্দেশ্য সেয়াই। আৰু আজি মই প্ৰত্যক্ষ নিজ চকুৰে প্ৰত্যক্ষ কৰিছোঁ যিখিনি মানুহৰ লগত মই যিখিনি জনতাক দেখিছোঁ, যোনে বাহন চলাই আছে, তেওঁলোকে সকলোৱে কিন্তু পৰিবহণ নিগমৰ যিখিনি নিয়ম নীতি আছে সেই নিয়ম নীতি মানি চলিছে, আৰু মই দেখি খুবেই আনন্দ। আৰু এই আনন্দতে মই আৰু এটা কথা আপোনালোকক কৈ যাওঁ, যিসকলে মানি চলিছে তেওঁলোকতো বহুতে ভাল কৰিছে, আৰু যিসকলে এতিয়াও বহুতে মানি চলা নাই, যিটো কাৰণে মই আজি ইয়ালৈ আহিবলগীয়া হৈছে আপোনালোকৰ কাষলৈ, তেওঁলোকে যাতে নিয়ম নীতিবোৰ মানি চলে আৰু নিজৰ লগতে আনৰো সুৰক্ষা প্ৰদান কৰাত যাতে সহায় কৰে, তাকে কামনা কৰিলোঁ। আচলতে বিশ্বকৰ্মা পূজা উপলক্ষে এই সজাগতা আয়োজন কৰা হৈছে অসম চৰকাৰৰ পৰিবহণ বিভাগে, আৰু আমাৰো এটাই আহ্বান যে আমাৰ ট্ৰেফিক পুলিচ আদিৰ কাৰণে হেলমেট পিন্ধিব নালাগে, ছিট বেল্ট মাৰিব নালাগে, নিজৰ বিপদৰ পৰা নিজকে নিজৰ পৰিয়ালটোক ৰক্ষা কৰিবলৈ এই পঞ্চসূত্ৰটো আপোনালোকে ফ'ল' কৰিলে সকলো সদায় ভালে থাকিব। আৰু আমি আজি দেখিছোঁ, আমাৰ বাবা বিশ্বকৰ্মা কৈছে, গৌতম ছাৰেও কৈছে যে বহুত মানুহ কিন্তু সজাগো হ'ল, বহুতক এতিয়া বাটত যেতিয়া
মানে রোড ক্যাম্পেইনিং করে আছে তেতিয়া দেখি যে বহুতে সিট বেল্ট মাইছে বাইকার্স বিলাকে হেলমেট পিনিছে এটো খুবই ভাল কথা তাতে জি দুই এজনে কিবা কারণে তেলকে এখনি ফলো আপ করা নাই তেলকেও করিব এই সজাগতা সকলোরে ঘরে ঘরে হুমাবগে আপোনালোকৰ জুগেদি বাতৰি জুগেদি আর সকলো সজাগ হৈ থাকিব সকলো পৰিয়ালৰ সৈতে ভালে থাকক আনন্দ উৎসৱ সকলোৱে উদযাপন কৰক।